চলি আছে কিন্তু গাইছ ব্যস্ত ঠিক না মোবাইল আছে গাইছ মানে কি হল আমার আমার সব মোবাইল রেডমি গৌরব ক্রিয়েশন বেটল দা তোমালোকৰ ভিডিও চাই মই বহুত ভাল পাওঁ দাদা আপোনালোকে দুখী মানুহক সুখী কৰি আছে এনে ভিডিও সদায় বনাই যাব বুলি আশা থাকিল লাভ ইউ বেটল দা লাভ ইউ নিমিতে লাভ ইউ ৰূপিতা লাভ ইউ ৰাখিছে তুমি ইমান লাভ ইউ দিছা আমিও তো কলো লাভ ইউ দে সো ভাল লাগছে কমেন্ট মানে আমি যে কালি যোৱা কালি যে এটা জায়গাত গেছিলো আপোনালোকৰ গোৱালিয়ৰ যোনটো ব্লগ আছিল মই গৈছিলো এটা মায়ৰ লক্ষ্য পেটাম বুলি মাজৰ লক্ষ্য পেটাম আছিলো মানে মোক ঘৰৰ পৰা মায়ে অলপ পইচা পঠাইছে সেই পইচা যদি মই আজি এটা মোবাইল লবা যাই আছো আৰু ই বোলে নাচে চ' মই ইয়াৰ লগত নাচে ৰূপজীৰ লগত যাম মোৰ মানে ওলাকে যে ভিডিঅ'টো আপোনালোকে চালাক যিহেতু মানে সেইটোৰে অলপ কাম বাকী যোনে যোনে চোৱা নাই কি কৰি আছে ভাগিলে ভাব কি হল কালি কিমান হাগিম কইনে কিমান হাগিম ই নাযায় আমি দুই যাম ৰূপজ্যোতি মই সি হাক বে গৈছে আমি ধুনীয়াকৈ ওলাই যাওঁ তো বোলো মোবাইলটো ল' প্লেনিং নাছিল মোৰ সিদিনা মানে পকেটৰ পৰা পৰি কিনে টেম্পাৰ নাছিল চব মোবাইলটো অলপ বেয়াকৈ ভাঙি গ'ল চ' বেলেগ লোৱা ইচ্ছা আছিল পাছলৈকে বেলেগ ল'ম বাৰু এতিয়া ডিচেম্বৰ জানুৱাৰীলৈকে এটা ভাল মোবাইল লোৱা কথা আছিল উপায় নাই এতিয়া ল'ব লগা হৈ গ'ল চ' এইটোৱে লৈ আহোঁ কি লওঁ আপোনালোকক দেখাই আছো চাই পেলাই বেছি দামী নলওঁ খুব কম দামীয়ে ল'ম চাই থাকোঁ চাই থাকোঁ ভ্লগ খালি হ'ল কিন্তু খুব কম দামত পাইছো বাকী দোকানৰ ভিতৰত আপোনালোকে দোকানখন ক'ত আছে ন কি নাম এয়াৰচেল গেলেক্সি এয়াৰচেল গেলেক্সি একদম বাজাৰ ইণ্ডিয়াৰ সন্মুখত আছে বাজাৰ ইণ্ডিয়া মানে আপোনাৰ বেলতলা তিনিআলি পাৰ হৈ বাজাৰ ইণ্ডিয়াখন পায় তাৰে সন্মুখত আছে ষ্টেট বেংকটো পাৰ এই ৱাইন শ্বপৰ কাষত ৱাইন শ্বপখনৰ কাষতে আছে আপোনালোকে আহিব এইটো খুব কম দামত মোবাইল পায় ভাল ভাল মোবাইল মানে বেলেগ দোকান সুধিছো মই ক'ৰবাত 11,700 ক'ৰবাত 11,800 হৈছে কিন্তু এখন ডাইৰেক্ট 11,000 বহুত লোক 20 টকা এটা দিম বুলি গুচি কৰি খাবা একদম দাদাই পুরো একদম সেট আপ করে দিয়েছে মোবাইল টেনশন লোক আমি ঘর যায় কেবল ফটো উঠি ফেসবুক তুমি পাগলাই দেখলি টেনশন আমি একদম ফাইনেলি ঘৰ আহি পালো এতিয়া মোবাইলটো আনবক্সিং কৰিম যি মোবাইল আনবক্সিং কৰিব লাগে কথা পাব দেখো হলি মোবাইল নাই হলি তাকেতো তো আপুনি কেমেৰা ধৰক ধৰণিটো কৰি আছো কৰক তো ফাইনেলি মোবাইল এটা ললো বেছি দামী নহয় কম দামী ললো মানে কি হল মই কৈছিলো যে 2 মাহমান দেৰিকে লওঁ একেলগে লম মানে 2 মাহমান দেৰিকে ললো কিন্তু গাইছ
মোবাইলটোৰ অৱস্থাই নাই, থাকচোন আপোনালোকে তলটো উঠি গৈছে, থৰি এৰি গৈছে মোবাইলত, আৰু ক'ত ৰখে আৰু উপায় নাই, একদম চলোবাৰ অৱস্থা নাই, মই ৰখিলো হয় কাৰণ ডিচেম্বৰ মাহত দুইটো ভাল মোবাইল এপল দেখি যাব খুজিছিলো, কিন্তু এতিয়া উপায় নাই, আপুনি এইটো চলি আছে কিন্তু গাইছো ব্যস্ত ঠিক নাই আপোনাৰ মানে কি হল আমাৰ আমাৰ সব মোবাইল ৰেডমি ৰেডমি মোবাইল চলে বহুত ভাল লাগে আমাৰ, মানে কি মোৰো ৰূপজ্যোতিৰ আৰু মানে কি আমাৰ মানে ৰেডমি মোবাইলটোত মানে কম দামত ভাল হল, কম দামত মানে বাজেটত মিলে সব সবখিনি বস্তু আছে, চ এইবাৰ ৰেডমিয়ে লৈছো আপোনালোক দেখাই আছো মই, ৰেডমিটো কি ৰেডমি নোট নাইন, নোট নাইন প্ৰ, ৰেডমি নোট নাইন প্ৰ, ৰেডমি নোট নাইন দেখো প্ৰটো এনে লগাইছিল মানুহ চিনি পাব, এইটো ৰেডমি নোট নাইন, এইটো এনে বস্তু দে আমি বাপাও, তো এখন দোকানৰ হেৰিয়ে এখন লাগবো বুলি কৈছি, কৈছো কি এখন যদি নহয় মোবাইল ভাঙিলে আমাৰ দেখি নাইবি নাইবি, তো এখন এক বছৰ ৱাৰেণ্টি আছে, মানে ভাঙাত নেদে ইণ্টাৰভিউ দিব মানে বাহিৰত দেখি নেদে ভাঙলি কিয় দিব, আপুনি আহিলে মই কালি নম্বৰ কথা আছিলে, তই এখন কিবা দিছে চাইনিছো মানে মোবাইল কিনলি মানুহ পাৰ্টি দিয়ে নহয়, পাৰ্টি দিলে আপোনাৰ কি হয় মাংস খায়, মাংস খালে দাঁত খচৰা একডাল, এডাল মোবাইলৰ চিমুল দাঁত খচৰা নহয় এডাল, ই গাধাই তো এডাল চাইডত থৰিলো, এডাল ওয়া আমাৰ ঘৰত তিনটা মোবাইল কিনছি, তিনডাল দাঁত খচৰা আছে, সেই এডাল মোবাইল হৈ চিমুল হৈ দাঁত খচৰা বোলে খালে খৰ দাঁতৰে চিন্তা, তো এইটো মোবাইলটো কবাতটো দি হাতছি দে, ও কবাতটো দে, ও আছে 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 আছে, এখন কাম নাই এখন চাইডত চলক, আছে ৰব আছে ৰব, মোবাইলটো চাইড লুকটো কেনে লাগছে আপোনাক কওকচোন, আগে ভাল লাগছে, পিছফালে আপোনাৰ চাৰিটা কেমেৰা আছে, চাৰিটা কেমেৰা পিছফালে চাৰিটা কেমেৰা আছে, আৰু আপোনাৰ যিটো ফিংগাৰপ্ৰিণ্ট চেন্সৰ আছে সেইটো আপোনাৰ বেক চাইডে আছে, আৰু পুৰোটো আপোনাৰ স্ক্ৰীন লকটো আছে, মানে এটা কথা সুধো মই, চাৰিটা কেমেৰা তো এখনে ফটো উঠে আৰু এটা কেমেৰা তো এখনে ফটো উঠে, মানে চাৰিটা কেমেৰা দিয়া যুক্তি যুগি, চাৰিটা কি বেয়া সিহঁতে দিছি, আজিকালি আঠটা মানে চবেই সিহঁতে চাৰিটা দিছি, নহয় নহয় মানে এটা কিবা কিবি মুড আছে, এটা আঠ চল্লিছ মেগা পিক্সেল আছে, এটা কিবা ব্লাৰ এফেক্ট দে, এটা এনে ফুটো কৰি দিছি, তো কালাৰটো চাক তোমালোকে এনেকুৱা কালাৰ ভেৰিয়েণ্ট বহুত আছে সিহঁতৰ, সেইটো মোৰ বেছি ভাল লাগিল, সেইটো লৈছো, সেইকাৰণে দোকানখন এখনে এখন কি নাম হে এছিয়ান প্লেণ্ট, এছিয়ান প্লেনেট নহয় এয়াৰচুন গেলেক্সি, এয়াৰচুন গেলেক্সি, মই তাতে আগতে কৈছোঁ আৰু একবাৰ কৈ দিছো বাৰু, বাজাৰ ইণ্ডিয়াৰ সন্মুখত আছে, যাব পাৰে, চ' আৰু এইফালে কেমেৰাটোৰ কাষতে অলপ এটা সৰুকে ফ্লেচ আছে, এইটো এল ই ডি ফ্লেচ বোলে, এল ই ডি ফ্লেচ হলে অলপ বেছি পৰা সেইকাৰণে সৰু, তো ফ্ৰণ্ট কেমেৰাটো ফ্ৰণ্টত দেখি আছে, ফ্ৰণ্ট কেমেৰা মুঠপে গেলি ব্যৱহাৰ কৰাই দি ফোনটো ফ্লেচ কৰো, তো মোবাইলটো মই খুলিছো, খুলি কিনে মই গেছি গেছি মোৰ ডেমটো নেকি গেছি, মই চাৰে থৈ দিছো অলপমান, আৰু ভিতৰত কি আছে আৰু আৰু জেংকাই চাইছি ভিতৰত আৰু কি মোবাইলটোৱে দিব, এখন এখন আছে কিবা, আজিকালি হেডফোন নেদে হৈ আছে বৰ, তো চাৰ্জাৰ আছে, ফাষ্ট চাৰ্জাৰ নহয় বাট মিডিয়াম চাৰ্জাৰডাল লগা আৰু ঠিকে আছে, এডাল আছে আপোনাৰ এনে অলপ আছে, মোৰ ডাটা কেবলডাল বেয়া আছে, মুদ্দা এডাল বগাডাল মই আছো নিজে কুকুৰা কৰিলৰ কাৰণে মই বগাডাল কৈ আনিছো, অলপ চাৰ্জাৰ গেলি আজিকালি খাতা কৰি দিছো, অলপ দীঘল দিলে আগতে চাৰ্জাৰ গেলি আপোনালোকৰ মত আছে, আগতে চেমচাং চাৰ্জাৰ গেলি বহুত দীঘল আছিল, এই বিছনাত থাকো এই বাট পাওঁ যায় তাকালি চাৰ্জাৰ যাবি দে, আজিকালি ইমান খাতা আৰু অলপ দীঘল কৰিলে কি প্ৰব্লেম হয় আপোনালোকৰ কওকচোন, অলপ দীঘল কৰি মোবাইল কোম্পানী কোনোবা চাই আছে, এই শুনিনো চাব আমাৰ, তো ঠিক আছে মোবাইলটো আজি ললাক বেটালে সেইটো আমি আনবক্সিং কৰিলো, এইটো দাম কিমান পৰিলা, দাম কৰিছে আপোনাৰ এনে 11,000, আৰু টেম্পাৰখন বেলেগকে লগাব লগা আছে দোকানত, আৰু যদি আপুনি বেলেগত যায় দোকানত তেনেহলে দাম প্ৰায় 12,000 পৰিব, কিন্তু মই যিখন দোকান গৈছিলো সেইখনত অলপ কম দাম, চ' মই সবকে আহ্বান জনাওঁ যে আপুনি যদি মোবাইল লবা ইচ্ছা আছে একেদিনত ৰেডমি মোবাইল বিশেষকে, তো আপোনালোকে তাত যাব পাৰে, মোবাইলটো পাৰফৰ্মেঞ্চ মই এতিয়া চলে চাই গম পাম যে কেনেকুৱা, বেটাৰী আছে আপোনাৰ 5020 mAh, তাকে আপোনালোক আনবক্সিং কৰিও দেখালো, মানে এতিয়া পাৰ্টি এটা হব লাগছিল, মই মুঠি হব আপোনাৰ আজি পাৰ্টি দিবি, পাৰ্টি দিবি নে,
মানে কথাটো হল আজি মানে মোৰ মাংস খাবার আৰু ইচ্ছা গেল মানে সিদিনা খাইছিলো মানে মোৰ পেটে ডাইৰেক্ট কৈ থাকিলে মাংস খাম মাংস খাম সেইকাৰণে আমি অলপ মাংস কিনিম নাকি সদায় মাংস লাগে অ নলাগে মোক অলপ দেহত উচ্চ মাংসটো লাগে নে দিনক দিনে কেনে হৈ গেছি বলক বলক মাংস কিনিলো মিয়ান ব্রয়লারের দোকান বিচারলেও কতো পাওয়া নাই সারা বছর আগত দেখিন ব্রয়লার কিন্তু খাবাইলে বুড়া গেছে কিন্তু মোর মনে বিরাট কই আছে ব্রয়লার লাগে ব্রয়লার লাগে এইটো এসে বগা এইটো এসে রঙা কোনটো খাওয়া যাক রঙাটোর দাম বেশি হবে রঙাটোর দাম বেশি হবে বগাটো খাওয়া যাক খাবো বগাটো লও অল্প বগাটো খর আছে আছে একদম আমি ভাত চাত খালো মাংস বঢ়িয়া আছে আমি বেয়া মাংস কিন্তু মানে বেটাৰিটো খাইছে একদম বাগৰি কিনে অজগৰ সাপ পৰা দিছে তাক মাৰিব নোৱাৰে এতিয়া আমি ভিডিঅটো আজি শেষ কৰো মানে আজি বিশেষকে মানে আজি মোবাইলটো কিনিলো সেইকাৰণে ব্লগ এটা বনালো তো আমি অতি সোনকালে এটা জেগাত যাই আছো এটা ট্ৰিপত যাই আছো তাতে পুৰা ভাল ভাল ভিডিঅ' পাব তো এইটো ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব নেক্সট ব্লগত আৰু লগ পাম তেতিয়ালৈ বাই ধন্যবাদ জয় অসম জয় অসম বাই বাই এইশ কি যে মারিলাহি মন মোহিনীলা এইশ কি যে মারিলাহি মন মোহিনীলা এই তুমি আলো খুয়া তুমি আলো খুয়া।